ফুল তৰা ভাল পোৱা অংকুল কোট কৈছিল পেহীয়েকৰ ঘৰলৈ যাওঁ বুলি, কাকো একো নোকোৱাকৈ কলৈ গ'ল। অসহায় পিতৃ মাতৃৰ হিয়া ভগা কান্দোন, চাৰিদিনেই হল চৌকাত জুই জ্বলা নাই। ডিব্ৰুগড় চহৰৰ পেহীয়েকৰ ঘৰলৈ যাওঁ বুলি ওলাই যোৱা যুৱকজন 3 ছেপ্টেম্বৰৰ পৰা ঘৰলৈ ঘূৰি অহা নাই। দুই তাৰিখৰ পৰা ঘৰ আহিলেহি, আহি কিনে মাছ মাৰিব গৈছিলে, ফেষ্টিভেল হৈ আছিলে তাতো গৈছিলে। আহি মাছ মাৰি পেহীয়েকৰ ঘৰলৈ যাওঁ বুলি ক'লে, মাকহঁতক ক'লে বোলে পেহীয়েকহঁত আহোঁ, বহুত দিন যোৱা নাই, খেতি বাতি আদায় হ'ল, এতিয়া বোলে পেহীঘৰ পাওঁগৈ। মাইকেও যাব দিলে, তেনেকৈ গৈ কিনে তাতো থকা মেলা ধুনীয়াকৈ থাকিলে ৰাতিটো। পিছদিনাখন বোলে বাইকৰ ইনষ্টলমেণ্ট দিবলৈ আছে বুলি কৈ কুতুহা লৈ গ'ল। আৰক্ষীৰ ওচৰত এজাহাৰ দাখিল কৰিছে যদিও পৰিয়ালটোৱে বৰ্তমানলৈকে কোনো সন্ধান লাভ কৰা নাই পুত্ৰ। তই য'তেই আছো ঘৰলৈ উভতি আহ পিতৃৰ কান্দোন। নিষিদ্ধ ঘোষিত সংগঠনলৈ যোৱাৰ সন্দেহ বন্ধুবৰ্গৰ, আনকি যুৱকজন নিখোজ হোৱাক লৈ পেউসে পৰিয়ালৰ ওপৰতো সন্দেহ কৰা হৈছে। আমি ইমানটো জানো, তাৰপিছত ফোন কৰিছোঁ বোলে কুতুহাত আছোঁ বোলে, সেনেকৈ কৈছোঁ, ষ্টেটমেণ্ট দি আছোঁ। তাৰপিছৰ পৰা আপোনাৰ 6টামান বজাত আকৌ ফোন মাৰিছোঁ, মোবাইলটো ছুইচ অফ, 6টা চাৰে 6টামান বজাত। তাৰপিছত আমি 9টা 10টামান বজাত গম পাওঁ যে কি পেহীয়েকৰ ঘৰত আমাৰ আৰু এজনী পেহী ডেভেলপমেণ্টত আছে নিমালী গাঁৱত, তাত আপোনাৰ বাইকখন তাত থৈ গৈছে। তাৰপিছৰ পৰা ফোনাফোনি কৰিছোঁ, ফোনাফোনি নাই। আমিও তেনেকুৱা সন্দেহ কৰোঁ মানে তেনেকুৱা ক্ষেত্ৰত যাব পাৰে বুলি। ক'ত ক'ত যাব পাৰে তেনেকুৱা আমাৰ আলফা চেলেঞ্জত তেনেকুৱা অলপ ডাউট হয় মনত। তাৰপিছৰ পৰা আমি গ'লোঁ থানাটো, আমি যোগাযোগ কৰিলোঁ বৰবৰা থানাৰ লগত, কালি আহিছিলে এছআই, ফুটপোষ্ট তেনেকৈ কৰিলেহি, সোধা পোছা কৰি মেলি কৈছে চিন্তা কৰিব নালাগে, তেনেকৈ আমি যদি ইয়াত আছে আমি তেনেকৈ হ'লে আমি উলিয়াই দিম তাক ল'ৰা। 4 বছৰ ধৰি সি মোৰ লগতে কাম কৰি আছিলে লক্ষীনগৰত, আমি 2টা একেলগতে কাম যাওঁ, তাৰ মোৰ বাইকত যাওঁ কেতিয়াবা, সি মোৰ বাইকত যায়, তেনেকুৱা 2টা লগতে। কিবা কৈছিলে নেকি আপোনাক? তেনেকৈতো একো তাৰ আজি 4 মাহৰ পৰা তাৰ মানে একো মানে মনটো বুজিব পৰা নাছিলোঁ। পৰিয়ালৰ লোকে আৰক্ষীৰ ওচৰত এজাহাৰ দাখিল কৰিছে যদিও বৰ্তমানলৈকে সন্ধান নাই যুৱকজনৰ। পৰিয়ালটোৰ কাতৰ আহ্বান অসম আৰক্ষীলৈ, শীঘ্ৰেই যাতে সন্ধান উলিয়াই দিয়ে অংকুল হাজৰিকাৰ। ডিব্ৰুগড়ৰ পৰা ধন্তি শইকীয়াৰ ৰিপৰ্ট, টাইম 8।